আপোনাক প্ৰতিশ্ৰুতি দিয়া অনুযায়ী আজি আমি হাজিৰ হৈছোঁহি কথা পাতিবলৈ যে আমাৰ ছাল, চুলি আৰু নখ বয়স নপৰাকৈ কেনেকৈ ধুনীয়াকৈ ৰাখিব পাৰি। গতিকে বলক পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোক সকলোকে স্বাগতম জনাইছোঁ ব্ৰহ্মপুত্ৰ জীয়ৰী ইয়'ৰ হেল্থ কৰিডৰলৈ। মই আপোনাৰ ফ্ৰেণ্ড ডক্টৰ তৃপ্তি দাস আৰু আজি আমি কথা পাতিম আমাৰ নখ, চুলি আৰু ছাল ধুনীয়াকৈ ৰাখিব পৰা সেই দৰকাৰী ভিটামিনকেইটাৰ বিষয়ে। আমাৰ শৰীৰটো মানে বিভিন্ন ধৰণৰ কানেক্টিভ টিছুৰ দ্বাৰাই গঠিত। তাৰে এই কথাটো আমাৰ আয়ুৰ্বেদতো কৈছে। আয়ুৰ্বেদত কৈছে যে আমাৰ শৰীৰটো 7 প্ৰকাৰৰ ধাতুৰে গঠিত। ৰস, ৰক্ত, মাংস, মেদা, অস্থি, মজ্জা আৰু শুক্ৰ। ইয়াৰে প্ৰথম ধাতুটো হৈছে ৰস ধাতু। ৰস ধাতুৰ উৎপত্তি আহাৰ ৰসৰ পৰা ডাইৰেক্টলি হয় আৰু পোষণো আহাৰ ৰসৰ পৰা ডাইৰেক্টলি হয়। আহাৰ ৰসটো হৈছে আমাৰ যিখিনি আমি আহাৰ খাওঁ তাৰে পৰা ফাৰ্ষ্ট ডাইভেটিভ যিটো হ'ব, হজম হোৱাৰ পিছত, এবজৰ্পশ্যনৰ পিছত এছিমিলেশ্যন হোৱাৰ, এছিমিলেট হৈ ফাৰ্ষ্ট ৰস ধাতুৰ ফৰ্মেশ্যন কৰে। এই ৰস ধাতুৰ গুণাগুণটো প্ৰতিফলিত হয় আমাৰ ছালখনত। অৰ্থটো হ'ল যেতিয়া শ্ৰেষ্ঠতম হৈ থাকে আমাৰ আহাৰ ৰসটো, তেতিয়া আমাৰ ছালখন বহুত ধুনীয়া হৈ থাকে, জিলিকি থাকে, ৰোগ ৰহিত হয় আৰু বহুত বয়সলৈকে বয়সৰ ছাপ, তাৰমানে ৰিংকল, ফ্ৰেকল, ইলাষ্টিচিটি লুজ হোৱা ইত্যাদিবোৰ দেখা পোৱা নাযায়। কিন্তু এই আহাৰ ৰসটো যদি ভাল নহয়, তাৰ ৰিজাল্টেণ্ট আমাৰ ৰস ধাতুটো যদি শ্ৰেষ্ঠতম নহয় বা হি নহয়, তেতিয়া আমাৰ ছালখনো নিষ্প্ৰভ হৈ পৰে, নানান বেমাৰে দেখা দিয়ে। গতিকে আমাৰ ছালখন যাতে ধুনীয়া হৈ থাকে, তাৰ মানে ধুনীয়া হৈ থাকে আৰু বয়সৰ ছাপটো ল'ব পাৰে বহুত দিনলৈকে, তাৰ ইলাষ্টিচিটি যদি লুজ নহয়, বিভিন্ন ধৰণৰ দাগ বা লাইনছ, ফ্ৰেকলছ এইবিলাক নপৰে, তাৰ কাৰণে আমাৰ আহাৰটো সঠিক হোৱাটো দৰকাৰী। তাৰ লগতে এই 7 ধাতুৰ মাজত আমি অস্থিৰ ধাতুৰ কথাও কৈছোঁ। অস্থি ধাতুৱে চিনাকি কৰায় আমাৰ বোনজৰ লগত। এতিয়া যদি ইয়াতে আৰু এটা কথা কৈছে যে আমাৰ চুলি আৰু নখ, এই দুটা বস্তু অস্থি ধাতুৰ মলৰূপ বুলি কৈছে। কোৱা অৰ্থটো হৈছে যদি আপোনাৰ বোনছবিলাক হেলথি নহয়, উত্তম নহয়, তেতিয়াহ'লে আপোনাৰ চুলি আৰু আপোনাৰ নখ উত্তম হ'ব নোৱাৰে। গতিকে আপোনাৰ চুলি আৰু নখৰ স্বাস্থ্যৰ কাৰণে আপোনাৰ হাড়, আপোনাৰ স্কেলিটেল যিটো ষ্ট্ৰেংথ, সেইটো মেইনটেইন কৰাটো বহুতেই দৰকাৰী। আপোনাৰ হাড়ৰ হেল্থ, বোন হেল্থটো বহুতেই দৰকাৰী ভাল হৈ থকাৰ কাৰণে। আৰু ইয়াতে আৰু এটা কথা কওঁ, আয়ুৰ্বেদত কোৱা মতে সকলো আমাৰ কানেক্টিভ টিছুজ যিবিলাক আছে, যিবিলাক ধাতু আছে, সেইবিলাক সকলোৰে পুষ্টি হয় আহাৰ ৰসৰ পৰা। গতিকে আমাৰ খোৱা খাদ্যটো ভাল হোৱাটো খুবেই দৰকাৰী। এইখিনি কথাৰ মাজত আমি এটা বস্তু ভালকৈ বুজি উঠিছোঁ যে আমি বাহিৰৰ পৰা আমাৰ ছালখনৰ বা আমাৰ দেহৰ বাহিৰৰ পৰা যিমানেই প্ৰসাধন নলগাওঁ কিয়, যিমানেই ফেচিয়েল বা এনেকুৱা ধৰণৰ বেলেগ লেজাৰ ট্ৰিটমেণ্ট ইত্যাদিবোৰ নকৰোঁ কিয়, যদিহে আমাৰ খোৱা খাদ্যটো ঠিক নহয়, যদিহে আমাৰ খোৱা খাদ্যত সেই গুণাগুণ নাই যিটোৰ কাৰণে আমাৰ আহাৰ ৰস বা ৰস ধাতু আৰু আমাৰ অস্থি ধাতু ভাল হ'ব বা উৎকৃষ্ট হ'ব, তেতিয়াহ'লে এই বাহিৰৰ পৰা কৰা প্ৰসাধনৰ কোনো মূল্য নাই। আমি জানো যে সকলো ভিটামিনছ, সকলো মিনাৰেলছ আৰু খাদ্যত অনন্য যিমান পুষ্টিকৰ বস্তু আছে, সেই সকলোৱে আমাৰ শৰীৰটোক সঠিকভাৱে স্বাস্থ্যৱান কৰি ৰখাৰ কাৰণে খুবেই জৰুৰী। গতিকে আমাৰ আহাৰটো সুষম বা বেলেন্স ডায়েট হোৱাটো খুবেই দৰকাৰী। কিন্তু তাৰ মাজত কেতবোৰ ভিটামিনছ আছে যিবিলাকে ছাল, চুলি আৰু নখৰ স্বাস্থ্য ৰক্ষা কৰাত, বয়সৰ চাপ নপৰাকৈ স্বাস্থ্য ৰক্ষা কৰাত বিশেষভাৱে গুণকাৰী। আহকচোন গম লওক কোনকেইটা ভিটামিন। তাৰে মাজৰ প্ৰথম ভিটামিনটো হৈছে ভিটামিন এ। ভিটামিন এ যাক ৰেটিনল বুলিও কয়, আমি আগৰ ভিডিঅ'ত আলোচনা কৰিছিলোঁ। ভিটামিন এৰ এটা বহুত ভাল এণ্টি অক্সিডেণ্ট আৰু আমাৰ শৰীৰৰ প্ৰায় সকলো কোষবিলাক
নৰ্মেল ফাংচন কৰাৰ কাৰণে, তাৰমানে যিখিনি কাৰ্য এটা এটা প্ৰতিটো কোষৰ হয়, কোনোবাটো ধৰক ছিক্ৰিশ্যন হয়, হৰমোন ছিক্ৰিট কৰে, কোনোবাটোৱে আমাৰ খাদ্য বা আমাৰ এয়াৰটো চিলিয়া লগাই থাকে, হেয়াৰৰ নিচিনা ফিংগাৰ নিচিনা বস্তু থাকে আগলৈ ঠেলি দিয়ে, কিছুমানৰ কিছুমান চেলৰ কাম হৈছে এবজৰ্পশ্যন কৰা ইত্যাদিবোৰ যিবিলাক কাম আছে সেইবিলাক সকলো হেলদি হৈ থকাত, এই চেলছবিলাক সকলো হেলদি হৈ থকাত আৰু নিজৰ ফাংচনবিলাক প্ৰপাৰলি কৰাৰ কাৰণে ভিটামিন এ এচেনচিয়েল কোৱা, একদম চমুকৈ ক'ব গ'লে সকলো চেলৰ ফাংচনেল যিটো ফিজিঅলজি আছে সেইটো মেইনটেইন কৰাত ভিটামিন এৰ খুবেই ডাঙৰ ৰোল এটা থাকে। তাৰ লগতে ভিটামিন এ নানান সংক্ৰমণৰ পৰাও আমাৰ শৰীৰক ৰক্ষা কৰে। এনেকুৱা ধৰণৰ গুণাগুণ থকাৰ কাৰণে ভিটামিন এ আমাৰ ছালখনক ৰিংকল, ফ্ৰেকল আৰু পিম্পলছ, হালমন এই তিনিটাৰ পৰাই ৰক্ষা কৰে। আৰু ভিটামিন এ, গতিকে ভিটামিন এ ছাপ্লিমেণ্টেশ্যনো খাব পাৰি আৰু ভিটামিন এৰ ধুনীয়া ট্ৰপিকেল ট্ৰিটমেণ্টো থাকে। ট্ৰপিকেলি ভিটামিন এ পিম্পলৰ স্পট ট্ৰিটমেণ্টছ আৰু আণ্ডাৰ আই ক্ৰীমবিলাকত বিশেষভাৱে ইউজ কৰা হয়, আমি দেখি থাকোঁ। আৰু তাৰে উপৰি ভিটামিন এ খাই থাকিলে আমাৰ অৰেলি ল'লেও যিহেতু সকলো চেলৰ ফাংচনৰ কাৰণে ভাল, গতিকে আমাৰ জি আই টি চেলৰ ফাংচনৰ কাৰণেও ভিটামিন এ খুবেই ভাল। আৰু তেনেকুৱা হ'লে যদি জি আই টি ট্ৰেকটো ঠিকে থাকে, চফা হৈ থাকে, তেতিয়াহ'লে উত্তম আহাৰ আটাইতকৈ ভাল খোৱাৰ পিছত উত্তমভাৱে এবজৰ্ব হয় আমাৰ দেহত আৰু উত্তম ৰসধাতু ফৰ্ম কৰাৰ কাৰণে আপোনাৰ ছালটো জিলিকি থাকে। ছেকেণ্ড ভিটামিনটো হৈছে ভিটামিন চি। ভিটামিন চিৰ কথা আমি সবেই জানো। ভিটামিন চিৰ তিনিটা মেজৰ ৰোল থাকে যিটো নেকিৰ কাৰণে আমি ক'ব পাৰোঁ যে ভিটামিন চি আমাৰ ছালৰ স্বাস্থ্যৰ কাৰণে বহু ঔষধ। প্ৰথমটো হৈছে আমাৰ দেহত কলাজিন ফৰ্মেশ্যনত ভিটামিন চিৰ এটা ডাঙৰ ৰোল থাকে। ভিটামিন চি পৰ্যাপ্ত মাত্ৰাৰে বডিত নাথাকিলে কলাজিন ফৰ্মেশ্যন সম্ভৱ নহয়। ছেকেণ্ডটো হৈছে আমাৰ শৰীৰত ভাল এটা ৰেডিকেল খাই পেলোৱা, মানে এণ্টিঅক্সিডেণ্ট, ষ্ট্ৰং এণ্টিঅক্সিডেণ্ট হিচাপে ভিটামিন চিয়ে কাম কৰে। গতিকে এণ্টি এইজিং, বডিৰ স্কিনৰ বুলি নহয় অ'ভাৰঅল বডিৰ এণ্টি এইজিং হিচাপে ভিটামিন চিটো বহুতেই ইম্পৰ্টেণ্ট। আয়ুৰ্বেদত চ্যৱনপ্ৰাশক এটা বহুত ডাঙৰ ভেল্যু দিয়া গৈছে। একমাত্ৰ তাতে হাই কোৱালিটি আমলখি থাকে মেক্সিমাম এমাউণ্টত আৰু আমলখি বহুত ৰিচ হয় ভিটামিন চিত। চ্যৱনপ্ৰাশৰ ক্ষেত্ৰত এটা ধুনীয়া এটা ষ্টৰি আছে, মই ইয়াৰ লগতে আপোনালোকক কওঁ। চ্যৱনপ্ৰাশ বনাইছিলে চ্যৱন নামৰ এটা মুনিয়ে, সেইটো কাৰণে তাৰ নাম প্ৰাশ। প্ৰাশ মানে হৈছে যি চুহি খাব পৰা বা লেটেকীয়া বস্তু যাত আঙুলিত লগাই চুহি খাব পাৰি সেনেকুৱা খাদ্য বস্তুক প্ৰাশ বুলি কয়। তো চ্যৱন মুনিয়ে বনোৱা প্ৰাশ কাৰণে ইয়াৰ নাম চ্যৱনপ্ৰাশ। চ্যৱনপ্ৰাশৰ নামটো কিয় পৰিছে, চ্যৱন মুনিয়ে কিয় বনাবলগীয়া হ'ল, চ্যৱন মুনিয়ে বহুত বয়সলৈকে টপ কৰিছিলে। টপ কৰাৰ ফলত তেওঁৰ শৰীৰটো শুকাই খিনাই মানে বুঢ়া হৈ গৈছিল তেওঁ। তো তেনেকুৱা অৱস্থাত তেওঁ পিছত ব্ৰহ্মাৰ পৰা মানে হেৰি পায়, বৰ পায় যে তোমাক ধুনীয়া ছোৱালী এজনী বিয়া পাতিব। পিছত বিয়া হয়। বিয়া হোৱাৰ পিছত এতিয়া তেওঁৰ নিজৰ যুগ্ম জীৱনটো চলাবলৈ তেওঁ শৰীৰত শক্তি নাই। সেই শক্তি আহৰণ কৰাৰ কাৰণে তেওঁ এই চ্যৱনপ্ৰাশটো বনায় আৰু সেৱন কৰে আৰু পিছত নিজৰ গৃহস্থ জীৱনটো ভালকৈ উপভোগ কৰে। গতিকে কোৱা অৰ্থটো হ'ল যে ভিটামিন চি কিমান ডাঙৰ এণ্টি অক্সিডেণ্ট হয় এই ষ্টৰিটোৰ পৰা আমি ধুনীয়াকৈ মানে ক'ব গম পাওঁ। ইয়াৰে লগতে চেল অক্সেলুলাৰ অক্সিডেশ্যন, তাৰমানে আমাৰ শৰীৰত প্ৰত্যেকটো চেলৰ ভিতৰত কিছুমান জৈৱিক চক্ৰ চলি আছে, মানে ধৰক কিছুমান বিপাক চক্ৰ চলি থাকে, মেটাবলিজম চলি থাকে, মেটাবলিক পাথৱে চলি থাকে, কাৰ্বহাইড্ৰেট, প্ৰটিন, ফেটছ এইবিলাকৰ পৰা ঊৰ্জা লোৱা হয়। কিন্তু ঊৰ্জাটো ওলাই আহে এটিপি ফৰ্মত। এতিয়া এই এটিপিটো কেনেকৈ চেলৰ ফাংচনত, নিজৰ ফিজিঅলজিকেল ফাংচনত লগোৱা যিটো কাৰক থাকে সেই কাৰকটো হৈছে ভিটামিন চি। তাৰমানে ভিটামিন চিয়ে এই আমাৰ খাদ্য আদিৰ পৰা পোৱা ঊৰ্জাটো প্ৰত্যেকটো কোষত লগাৰ কাৰণে ভিটামিন চিৰ প্ৰয়োজন। গতিকে ভিটামিন চি যদি নাথাকে তেতিয়া আমাৰ সৰ্বশৰীৰ দুৰ্বল হৈ যায় আৰু বেমাৰ হোৱাৰ পথত গুচি যায়, দুৰ্বল হৈ যায়, শক্তিশালী হৈ নাথাকে। গতিকে বেমাৰ হোৱা বা শীঘ্ৰেই বয়সৰ চাপ পৰা ইত্যাদি প্ৰব্লেমবিলাক ভিটামিন চি নাথাকিলে দেখা যায়। ভিটামিন চি যিহেতু ৱাটাৰ চলিবল ভিটামিন, আমাৰ দেহত সংৰক্ষিত হৈ নাথাকে, গতিকে ৰেগুলাৰ ভিটামিন চিৰ এটা নহয় এটা চ'ৰ্চ আমাৰ খাদ্যত থকাটো খুবেই দৰকাৰী। এইখিনিতে আমি কলাজনৰ কথাও ক'লোঁ, কলাজন ফৰ্মেশ্যনৰ কথা ক'লে আপোনালোকে আৰু ভালকৈ বুজি পাব ভিটামিন চিৰ মহত্ব।
কোলাজেন হৈছে আমাৰ বডিত সৰ্ব শৰীৰত যিমান কানেক্টিভ টিচুজ আছে মোষ্ট অফ দেম একচেপ্ট নাৰ্ভাছ আৰু মানে ব্লাড চেলছখিনি বাদ দি ব্লাডক বাদ দি টিচু বাদ দি যিমানখিনি আমাৰ বাকীখিনি আছে সকলোতে আমাৰ মানে কোলাজেনটো হৈছে মেট্ৰিক্সত থাকে। মেট্ৰিক্স মানে ক'ব বিচাৰিছোঁ ধৰক এইটো এইটো মোৰ হাতৰ দুটাৰ মাজৰ এৰিয়াটো ধৰক আপোনাৰ মানে হেৰি হয় টিচু এটা হয়, সেই টিচুবিলাকৰ মাজত ধৰক এইটো এটা চেল আৰু এইটো এটা চেল, এই চেল দুটাৰ মাজত যিটো এৰিয়া এইখিনি এক্সট্ৰা চেলুলাৰ এৰিয়া বুলি কয়, এইখিনি হাৱা হৈ নাথাকে, স্পেচটো খালী নাথাকে, এইটো ফিল আপ হয় কোলাজেনৰ দ্বাৰাই। গতিকে কোলাজেনৰ দ্বাৰাই ফিল আপ হৈ থাকিলে টিচুটোৱে নিজৰ শ্বেপটো ধুনীয়াকৈ ধৰি ৰাখে। এই এই যেতিয়া হেৰিটো কমজোৰ হৈ যাব কমি যাব কোলাজেন ফৰ্মেশ্যন নহ'ব তেতিয়া লাহে লাহে চেলছবিলাক ওচৰ চাপি আহিব, ঠেক হ'ব আৰু কম্পেক্ট হ'ব কিন্তু ষ্ট্ৰেংথ নাথাকিব, ফ্লাচিড হৈ যাব, এনেকুৱা ধৰণৰ প্ৰব্লেমছবিলাক দেখা যায়। কেতিয়াবা বোনছ বা এনেকুৱা এৰিয়াটো এইটো এৰিয়াটো খালী থাকি যায়, পৰাছ হৈ যায়, জাষ্ট অষ্টিঅ'পৰোছিছ বুলিও কয়, এনেকুৱা ধৰণৰ প্ৰব্লেমছবিলাক দেখা যায়। যদিহে কোলাজেনৰ ডেফিচিয়েঞ্চি থাকে, কোলাজেন আমাৰ শৰীৰত মাংসপেশী আমাৰ স্কিনত যিমান ধৰণৰ আপোনাৰ টেণ্ডেন আৰু লিগামেণ্টছ আছে আমাৰ বোনছ এইবিলাকত পোৱা যায়, গতিকে কোলাজেন যদি নাথাকে বা কমি যায় তেতিয়াহ'লে আমাৰ গোটেই শৰীৰটো একেদিনাই বুঢ়া হৈ যাব। গতিকে আমাৰ শৰীৰটো ধুনীয়াকৈ ৰখাটো কোলাজেনৰ এটা ডাঙৰ মহত্ব। আমাৰ মাজৰ বহুতো বডি বিল্ডাৰ্ছ আছে, সিহঁতে বহুত ভালকৈ জানিব, ৰেগুলাৰলি সিহঁতে কোলাজেন ছাপ্লিমেণ্ট নিশ্চয় খায় নিজৰ মাছলটো বিল্ডআপ কৰাৰ কাৰণে। গতিকে ভাল কোৱালিটিৰ কোলাজেন ফৰ্মেশ্যন হোৱাৰ কাৰণে ভিটামিন চিৰ বহুতে ডাঙৰ ৰোল থাকে। ভিটামিন চি কোলাজেন অকল খালে নহ'ব, ভিটামিন চিটো ৰেগুলাৰলি খাই থাকিব লাগে। ইয়াৰে উপৰি ভিটামিন চিৰ এটা ট্ৰপিকেল ইউজো আছে, কাৰণ ট্ৰপিকেলি যদি আমি ভিটামিন চিটো ইউজ কৰোঁ আমাৰ স্কিনখন চফা উজ্জ্বল আৰু মানে ব্ৰাইট কৰে, কিয়নো ভিটামিন চিটো নেচুৰেলি জৈৱিকভাৱে এটা এচিড হয়, এটা অম্ল হয় যাক স্কৰ্বিক এচিড বুলিও কয় বা স্কৰ্বেট বুলি কয়। এই স্কৰ্বিক এচিডটো এচিডিক ইন নেচাৰ হোৱাৰ কাৰণে ইয়াৰ এটা ব্লিচিং এজেণ্ট হিচাপে কাম কৰে। আপোনালোকৰ মাজত যদি কোনোবাই ৰেগুলাৰলি ব্লিচিং এজেণ্ট ইউজ কৰে, কেমিকেল এজেণ্ট, তাৰ কাৰণে আপোনালোকে ভিটামিন চিও ব্যৱহাৰ কৰি চাব পাৰে। ভিটামিন ডিৰ আমাৰ শৰীৰত অতিয়ে ইম্পৰ্টেণ্ট, কাৰণ আমাৰ শৰীৰটো কমপ্লিটলি মানে ইমিউনিটি প্ৰদান কৰে ভিটামিন ডি, আৰু লগতে কোলাজেনৰ যিটো ষ্ট্ৰেংথ থাকে, ডিউৰেবিলিটি থাকে, সেইটো এনহেন্স কৰে ভিটামিন ডিয়ে। আৰু ভিটামিন ডি যদি নাথাকে আমাৰ শৰীৰত কমি যায়, য'ত য'ত কোলাজেন আছে সেই সকলো ঠাইবোৰ দুৰ্বল হৈ যায়, আমাৰ স্কিন, মাংসপেশী, আমাৰ হাড় গোটেইখিনি কমজোৰ হৈ যায়, আমাৰ ছাল সোঁতৰাৰ পৰা আমাৰ জইণ্টছবিলাকত বিষ হ'ব পাৰে, আমাৰ সোনকালে ফ্ৰেকচাৰ আহিব পাৰে, আমাৰ গালৰ পৰা আমাৰ স্কিন বা আমাৰ হাড়বিলাক আমাৰ মাছলছবিলাক ফ্লাচিড ফ্লেবি হৈ যাব পাৰে, ছেগিং এনেকুৱা ঢিলা টাইপৰ হ'ব পাৰে, ধৰিকে এনেকুৱা বহুত প্ৰব্লেম আহি যাব পাৰে যদি ভিটামিন ডিৰ ডেফিচিয়েঞ্চি থাকে। কঁকালৰ বিষ এইবিলাকতো আদি থাকিবই পাৰে, বোন পেইনছ, তাৰ উপৰি আমাৰ স্কিনখন বা আমাৰ হেয়াৰছ, আমাৰ নখ সকলোবোৰ নষ্ট হ'ব পাৰে যদি ভিটামিন ডিৰ অভাৱ থাকে। গতিকে ভিটামিন ডিৰ কাৰণে আমি ছাপ্লিমেণ্টছ কিছুমান পাই সেইবিলাকো খাব পাৰোঁ আৰু আমাৰ ডায়েটতো পাৰোঁ, কিন্তু এইবিলাক সকলো ইনএক্টিভ ফৰ্ম। এই ইনএক্টিভ ফৰ্মৰ ছাপ্লিমেণ্টছখিনি, ছাপ্লিমেণ্টছৰ পৰা আমি যিখিনি পাওঁ বা আমাৰ খাদ্যৰ পৰা পাওঁ সেইখিনিৰ পৰা সেইটো এক্টিভ ফৰ্মত অনাৰ কাৰণে আমি ৰ'দ পোৱাটো দৰকাৰ। ইউভি ৰেডিয়েশ্যন যেতিয়া আমাৰ কলেষ্ট্ৰলত পৰে বা স্কিনৰ তলত থাকে, কলেষ্ট্ৰলৰ মাজত সেই ইনএক্টিভেটেড ডি ভিটামিন ডিটো ষ্ট'ৰ হয়। আগতে আমি কৈছোঁ এইটো ফেট চলিবল ভিটামিন হয়, আমাৰ ফেট চলিবল ভিটামিন য'ত ক'ত ক'ত আমাৰ হেৰি হয় মই আপোনালোকক কৈছিলোঁ আগৰ ভিডিঅ'টোত আছে, আপোনালোকে যদি ইচ্ছা কৰে ভালদৰে চাই ল'ব পাৰিব, মই লিংকটো দি দিম ডিছক্ৰিপশ্যন বক্সত। আৰু আকৌ উভতি হওঁ আমাৰ আগৰ কথাখিনিলৈ, তেতিয়া মানে কি হয় যদি ৰ'দ পোৱাই তেতিয়াহে আপোনাৰ সেই ইনএক্টিভ ফৰ্মটো এক্টিভ ফৰ্মলৈ যায় আৰু সেই এক্টিভ ফৰ্মটোহে কোলাজেন ড্ৰিল কৰা বা বেলেগ ইমিউনিটি এনহেন্স কৰা এইবিলাক সকলো কামবিলাক কৰে। গতিকে ৰ'দ পোৱাব লগা হয় ভিটামিন ডিৰ আপোনাৰ শৰীৰত ভালকৈ কাম কৰিবলৈ। ৰ'দ পোৱালে আকৌ কিছুমান ভাল স্কিনৰ কাৰণে ভাল বেনিফিটছ আছে, যেনে ধৰক কিছুমান বেমাৰ আছে, স্পেচিফিক বেমাৰ আছে, ভিটিলিগো, চৰিয়চিছ, ভিটিলিগো মানে বগা চৰম বুলি কয়, সেনেকুৱা বেমাৰ বা কিছুমান ফাংগাল ইনফেকশ্যন আছে, সেনেকুৱা ধৰণৰ বেমাৰবোৰ যদি আপোনালোকে ৰ'দ পোৱায় তেতিয়া বহুতখিনি হ্ৰাস হয়। গতিকে এই ভিটামিন ডিৰ ফাংশ্যনখিনিৰ আৰু ভিটামিন ডি পাব কেনেকৈ সেই এক্টিভিটিটোত দুয়োটাই আপোনাৰ শৰীৰৰ আপোনাৰ স্কিনৰ কাৰণে ইম্পৰ্টেণ্ট।
ভিটামিন ডি কিন্তু ট্ৰপিকেলি ইউজ কৰি ট্ৰপিকেলি ইউজ কৰা নহয়, ট্ৰপিকেলৰ কোনো ব্যৱহাৰ নাই। নেক্সটটো আহিছোঁ ভিটামিন ই। ভিটামিন ইৰ এটা ডাইৰেক্ট ৰোল আছে আৰু এটা ইনডাইৰেক্ট ৰোল। ডাইৰেক্ট ৰোলটো হৈছে ভিটামিন ই এটা বহুত ভাল এণ্টি অক্সিডেণ্ট, তাৰমানে যিবিলাক ফ্ৰী ৰেডিকেলছ আমাৰ পলিউশ্যনৰ কাৰণে হওক, আমাৰ আজিকালি লাইফষ্টাইলৰ কাৰণে হওক, বা বয়স হৈ গৈ থাকিলে মানুহৰ ফ্ৰী ৰেডিকেলছ বডিত বেছি হয়, সেইটো কাৰণে হওক, ভিটামিন ই এই ফ্ৰী ৰেডিকেলছবিলাক খাই যোৱা এটা ভাল মেচিনাৰী বুলি ক'ব পাৰি। তাৰমানে ভিটামিন ই যদি আমাৰ বডিত খাই থাকে, বেছিকৈ খাই থাকে আপোনালোকে, ফ্ৰী ৰেডিকেলছ আমাৰ শৰীৰত জমা হ'ব নাপায়। তো মানে সেই ফ্ৰী ৰেডিকেলছবিলাকে কলাজেন হওক বা বেলেগ প্ৰব্লেম, বেলেগ যিবিলাক ফেক্টৰছ আছে যিবিলাক আমাৰ বডিক ষ্ট্ৰেংথ ষ্ট্ৰং কৰি ৰাখে, সেইবিলাকক হাৰ্ম কৰে। গতিকে তাক হাৰ্ম কৰাৰ পৰা ৰক্ষা কৰে ভিটামিন ইয়ে। গতিকে ভিটামিন ইটো সেইটো কাৰণে আমাৰ শৰীৰত ডাইৰেক্টলিয়ে এজ কমোৱাৰ কাৰণে এটা ডাঙৰ মানে ডাঙৰ এটা মানে চ'ৰ্চ, এটা উপায়। ইয়াৰ লগতে ভিটামিন ই আমাৰ যিখিনি আমাৰ ছেক্স হৰম'ন থাকে, ৰিপ্ৰডাক্টিভ হৰম'নছ থাকে, সেইখিনি ৰক্ষা কৰে বা সেইখিনি ভালকৈ চিক্ৰিট হৈ থকাত হেল্প কৰে। আৰু ৰিপ্ৰডাক্টিভ হৰম'নছখিনিৰ কাম আৰু হৈছে আমাৰ চুলি আৰু ছাল আৰু নখক লাষ্টাৰ দিয়া, চুলি ছাল নখক চাৰ্কুলেশ্যন ভাল কৰা আৰু এনেকুৱা ধৰণৰ, বা ফেৰম'নছবিলাক চিক্ৰিট কৰা যিটো নেকি আমাৰ হেল্থ আমাৰ এইজটো কমাই ৰাখে, আমাৰ চুলি ছাল নখত এইজৰ চাপ পৰাত হেল্প চাপ নপৰাত হেল্প কৰে। গতিকে এনেকুৱা ইনডাইৰেক্টলিও আমাৰ ভিটামিন ইয়ে হেল্প কৰে। তাৰে উপৰি ভিটামিন ই ট্ৰপিকেলি ইউজ কৰিব পাৰি। ট্ৰপিকেলি ইউজ কৰি স্কিনৰ ওপৰত পৰা ষ্ট্ৰেছটো কমায় আৰু মইশ্চাৰ কৰে, খুব ভাল মইশ্চাৰাইজাৰ হয়, ড্ৰাইনেছ কমায়। গতিকে ভিটামিন ই বহুতেই ভাল, আপোনালোকে ৰেগুলাৰ ইউজ কৰিব পাৰে, ছাল চুলি আৰু নখ ট্ৰপিকেলি ইউজ কৰিব পাৰে, খাবও পাৰে। শেষৰটো হৈছে ভিটামিন বি ছেভেন। বি ছেভেনৰ কথা আমাৰ বহুতেই শুনিছে, নামটো বায়'টিন নামেৰে শুনিছে আপোনালোকে। বায়'টিন ভিটামিন চুলি সৰাৰ ক্ষেত্ৰত ডক্টৰে খুব মানে প্ৰেছক্ৰিপশ্যনত খুব লিখে, যাৰ চুলি খুব সৰিছে বা এনেকুৱা প্ৰব্লেমবিলাকত বায়'টিন ছাপ্লিমেণ্টেশ্যন দিয়া হয়। বায়'টিনৰ দুটা মেজৰ ৰোল থাকে, যিটো নেকিৰ কাৰণে নখ ছাল চুলি সবৰে হেল্থৰ কাৰণে বায়'টিন ইম্পৰ্টেণ্ট। প্ৰথমটো হৈছে বায়'টিনে নতুন প্ৰটিন নিৰ্মাণ কৰে, গতিকে সেইকাৰণে ৰিজেনেৰেশ্যনৰ কাৰণে, যদি আপুনি অলৰেডি আপোনাৰ বয়সৰ চাপৰ কাৰণে কিছুমান প্ৰব্লেম ফেচ কৰি আছে, সেইখিনি ৰিভাৰ্ছ কৰাৰ কাৰণে ভিটামিন বি ছেভেনৰ এটা ভিটামিন বি ছেভেন এটা ডাঙৰ হেল্প কৰিব পাৰে আপোনালোকক। ছেকেণ্ডটো হৈছে নতুন কোষ নতুন চেল বনোৱাত হেল্প কৰে। এই দুইটা ৰিজনৰ কাৰণে ভিটামিন বি ছেভেন আজিৰ যুগত কস্মেটিক যিটো ৱৰ্ল্ড হয় সেইটোত এটা ডাঙৰ একদম আগশাৰীত মানে আগশাৰীৰ ভিটামিন। ভিটামিন বি ছেভেন আপোনালোকে ছাপ্লিমেণ্টেশ্যনো কৰিব পাৰে, খোৱা খাদ্যটো পায়। আমি আগত নিশ্চয় ইয়াৰ বিষয়ে আৰু আলোচনা কৰিম যে এইখিনি। কিন্তু আৰু এটা কথা ইয়াত ক'লোঁ, ভিটামিন চিৰ নিচিনা ভিটামিন বি ছেভেনো আপোনাৰ ৱাটাৰ ছলিবল ভিটামিন, গতিকে যি আপুনি আপোনালোকে ছাপ্লিমেণ্ট খাই আছে সেইবিলাক ৰেগুলাৰ কৰাটো উচিত। আৰু যদি আপোনালোকে খাদ্য পৰা লয় তেতিয়াহ'লে খাদ্যটোৰ যিটো চ'ৰ্চ হয় সেইটো ৰেগুলাৰলি এদিন দিনটোত হ'লে এবাৰমান হ'লেও আপোনাৰ খাদ্যত থকাটো দৰকাৰী। তাৰে উপৰি এইখিনি ইয়াৰ ওপৰত আৰু এটা কথা কওঁ যে বায়'টিন ছাপ্লিমেণ্টেশ্যনৰ বহুত ৰোল আছে, কিন্তু বায়'টিনৰ যিহেতু এতিয়া খুব এতিয়া মোষ্ট পপুলাৰ ভিটামিন আমাৰ কস্মেটিক ৱৰ্ল্ডত মানে ক'ব গ'লে, তাৰে কিন্তু এটা আমাৰ দুৰ্ভাগ্যপূৰ্ণ কথা যে বায়'টিন এতিয়া বহুতো শ্বাম্পু অইল ক্ৰীম এনেকুৱা ধৰণৰ বস্তুত পোৱা যায় বা মানুহে আছে বুলি কয়, ব্যৱহাৰো হয়, খুব কষ্টলি হয় এনেকুৱা ছাপ্লিমেণ্টেশ্যন বা এনেকুৱা ওপৰৰ এক্সটাৰ্নেলি ইউজ কৰিব পৰা যিবিলাক আপোনাৰ কস্মেটিক্স থাকে। কিন্তু তাতে বেয়া লগা দুখ লগা কথাটো হ'ল এইটো যে বায়'টিনৰ কিন্তু ট্ৰপিকেল ইউজ একেবাৰেই নাই, কাৰণ ট্ৰপিকেলি অকণমানো ভিটামিন বি ছেভেন অকণমানো এবজৰ্ব নহয়। ভিটামিন বি ছেভেন আমাৰ শৰীৰত খালেহে আমাৰ গাত লাগে, গতিকে ভিটামিন বি ছেভেন নাখালে ওপৰৰ পৰা লগালে কোনো লাভ নহয়। গতিকে যোনে আপোনালোকে ভিটামিন বি বায়'টিনৰ বা ভিটামিন বি ছেভেন আপোনালোকে ছাপ্লিমেণ্টেশ্যন কৰিব বিচাৰিছে, আপোনালোকে অৰেলি কৰক, ডাৰ্মেলি বা এক্সটাৰ্নেলি ইউজ কৰাৰ কোনো লাভ নাই, গতিকে তাত পইচা খৰচ নকৰিব। ভিডিঅ'টো চাই কেনেকুৱা পালে নিশ্চয় জনাব, আৰু যদি আপোনালোকে ভিডিঅ'টো চাই উপকৃত হৈছে তেতিয়াহ'লে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। এইখিনিতে আৰু এটা কথা কৈ থওঁ, এইখিনি ভিটামিনছ আপোনালোকে নিজে ছাপ্লিমেণ্টেশ্যন কেতিয়াও নিজে নকৰিব, একচেপ্ট ভিটামিন বি চি আৰু বি ছেভেন,
কারণ সেই দুটা আর ওয়াটার সলিবল ভিটামিন, বাকি কেটা আপনাদের নিজে সাপ্লিমেন্টেশন নকরিব, আপনাদের আপনার ডক্টরের পরামর্শ লো, পরামর্শ মতে আপনাদের সাপ্লিমেন্টেশন কর ভিটামিনস, মানে ফ্যাট সলিবল ভিটামিনসর এক্সেসিভ হলেও আমার বডিত কিন্তু বেমারে দেখা দিয়ে, গতি নিজেই এইখানে ভিটামিনসর নিজেই আপনাদের সাপ্লিমেন্টেশন নকরিব, ট্রপিক্যালি ইউজ করব পারে কিন্তু মানে ইনটেক ওরেলি ইউজ নকরিব। আমার সাল চুলি আর নখর স্বাস্থ্য কেবল আমি এইখানে যিনি ভিটামিনের কথা আলোচনা করল সেইখিনে সম্পূর্ণ নহয়, আরও বহুত কথা আছে, যেনে ধর কোলাজেন কি হয়, কেনেকে খাব লাগে, কেতিয়া খাব লাগে, এনেকা ধরনের মেটাবলিজম কি বস্তু, আমার থাইরয়েড হেলথর কি ভ্যালু আছে, থাইরয়েড হেলথ কেনেকে মেইনটেইন করব পারি, এনেকা বহুত ধরনের কথা আছে, বা গট ব্যাকটেরিয়া কি হয়, গট ব্যাকটেরিয়া কেনেকে মেইনটেইন করব পারি, এনেকা বহুত ধরনের কথা আছে আপনাদের জানাবলে, আমি আগলে এনেকা ধরনের ভিডিওস বিলাক আনি থাকিম, আর যদিহে আপনাদেরও এনেকা ধরনের ভিডিওস বিলাক চাই থাকিব ইচ্ছা করে তেতিয়াহলে মোর চ্যানেলটো সাবস্ক্রাইব করবলে না পারি, লগতে আপনাদের বেল আইকনটো টিপি দিব, আমি আকো লগ পাম তেতিয়ালৈকে আপনাদের সুস্বাস্থ্য আর সুখর কামনা করে আজিলে বিদায় লৈছো। Stay connected, stay safe.